Hello friends, welcome to Assamese Educator. First of all, আজি ভিডিওটোত আপোনালোকক জনাও কেনেকৈ আপোনালোকে আপোনালোকৰ YouTube চেনেলৰ বাবে কেনেকৈ সিনেমেটিক ইন্ট্ৰো কেনেকৈ বনাব ইন্ট্ৰডাকচন আৰম্ভণি যেটো ভিডিও প্লে হয় যিবিলাক সেইবিলাক কেনেকৈ বনাব আৰু এটো বনাবলৈ হলে এই ওয়েবসাইটটোলৈ আহিব লাগিব ওয়েবসাইটৰ নামটো মই পিছত কম তেনেহলে এই ওয়েবসাইটত অহাৰ পিছত আপোনালোকে গেট ষ্টাৰ্টেড ফৰ ফ্ৰী ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ইন্টাৰফেসটো দেখা পাব তাৰ পিছত আপোনালোকে ইয়াত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব তো মই সাইন ইন উইথ ইয়োৰ গুগল একাউণ্ট এইটোতে কৰি দিছো শৰ্টকাট হৈ যাব গুগল একাউণ্ট দি সাইন ইন কৰি দিছো তো গুগল একাউণ্টটো ডাইৰেক্ট আহি যাব জিমেইল একাউণ্ট যেটো দি লগইন আছে এইটো মোবাইলত এইটো আহি যাব তো ইয়াত অহাৰ পিছত আপোনালোকে আকৌ এনেকুৱা দেখা পাব তাৰ পিছত ইয়াত আপোনালোকে প্লেন টাইপ ফ্ৰী ৰেন্ডাৰ্ড ভিডিও ৰিমেইনিং 2 মিনিট এইটোত ক্লিক কৰিব আপোনালোকে এডিট ক্লিক কৰিব না অলপ তলত যিবিলাক ভিডিও আছে সেইবিলাকৰ পৰা আপোনালোকে চুজ কৰি ল'ব পাৰিব বিভিন্ন ফ্ৰী ভিডিও আছে চাওক আপোনালোকে প্লেন ফ্ৰী ইয়াত আপোনালোকে এইবিলাকৰ পৰা আপোনালোকৰ চেনেলৰ বাবে ইন্ট্ৰো বনাব পাৰিব 15 সেকেন্ড 15 সেকেন্ড 12 সেকেন্ড এনেকুৱা আপোনালোকে ইন্ট্ৰো যেটো ইন্ট্ৰো বিলাক যিমান ছুটি দিব পৰা যায় সিমানেই ভাল মানুহ বৰ নহয় এই কাৰণে আপোনালোকে ইয়াত বিভিন্ন ভিডিও আছে তো ইয়াত আপোনালোকে বিভিন্ন কেইটা পেজ আছে সেইবিলাকৰ পৰা আপোনালোকে চুজ কৰিব পাৰিব তো এইটো মই এই ভিডিওটো চুজ কৰিছো তো এইটোৰ পৰা কেনেকৈ বনাব আপোনালোকে আমি প্ৰিভিউটো চাই লওঁ তো আপোনালোকে ইয়াত কাস্টমাৰ নাওত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ পৰা বিভিন্ন এডজাষ্টমেন্ট কৰিব পাৰিব কাস্টমাৰ নাওত ক্লিক কৰাৰ পিছত আকৌ এনেকুৱা আহি যাব তো আপোনালোকে ইয়াত টপ লাইন মেইন লাইন বটম লাইন ইয়াত আপোনালোকে সিলেক্ট কৰিব পাৰিব তাৰ পিছত এড অডিঅ'ত ক্লিক কৰি আপোনালোকে অডিঅ' ক্লিক কৰিব পাৰিব তো মই এইখিনি আগত লিখি আপোনালোকক দেখাই আছো তো মই লিখি লৈছো টপ লাইন মেইন লাইন বটম লাইনটো দিয়া নাই তাৰ পিছত ইয়াৰ পৰা অডিঅ'টো আপোনালোকে নিজাববীয়াকৈ এড কৰিব পাৰিব তো ইয়াত আপোনালোকে ৰিজল্যুশনটো চুজ কৰিব পাৰিব 360p নে 720p তাৰ পিছত টেমপ্লেট ডিউৰেচন ইয়াত আপোনালোকে দিব পাৰিব তাৰ পিছত একাউণ্ট বেলেন্স ইয়াত আছে টেমপ্লেট ডিউৰেচনটো এইটো ইয়াত চেঞ্জ নহয় মই এতিয়া ক্ৰিয়েট প্ৰিভিউত ক্লিক কৰিছো তো চাব পাৰে আপোনালোকে ইয়োৰ অৰ্ডাৰ ইজ অন ইটস ৱে তো ইয়াত মই ভিউ মাই প্ৰিভিউত ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াত প্ৰিভিউটো আহি আছে অলপ সময় মাই ভিউ মাই প্ৰিভিউছ ইয়াত ক্লিক কৰিম তো এইটো নো থ্যাঙ্কস কৰি দিব আপোনালোকে ক্লিক টু প্ৰিভিউ এইটো ক্লিক কৰিলে আপোনালোকৰ প্ৰিভিউটো আহি যাব তো চাব পাৰিব আপোনালোকে যেটো বনাইছে হেটো কেনেকুৱা হ'ব এইটো আপোনালোকে আকৌ এডিট কৰিব পাৰিব মই জাস্ট আপোনালোকক এটা ডেমো বনাই দেখালো কেনেকৈ বনাব পাৰিব সেইবিলাকৰ পৰা আপোনালোকে বনাব পাৰিব তো তাৰ পিছত আপোনালোকে প্লেস যদি আপোনালোকৰ হৈ যায় বনোৱা শেষ হৈ যায় নহলে আপোনালোকে প্লেস অৰ্ডাৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইটো আপোনালোকে ডাউনলোড কৰিব পাৰিব এটা অপচন আহি যাব আপোনালোকে এইটো ৰিসেল কৰিব নোৱাৰিব ইউ মে নট ৰিসেল দিস ভিডিও ইয়াত আপোনালোকে দেখা পাইছে তো এইটো ওয়েবসাইটৰ নাম হ'ল flixpress.com আপোনালোকে গুগলত মাৰি দিব flixpress অটোমেটিক্যালি আহি যাব এইটো মই আগতে কোৱা নাই আপোনালোকে ইয়াত দেখা পাইছে তো ইয়াত পিছত ইয়াত আপোনালোকে ডাউনলোড এণ্ড শেয়াৰত ক্লিক কৰিব ডাউনলোড SD নে SD ক্লিক কৰিব আপোনালোকে SD ক্লিক SD ডাউনলোড কৰি ল'ব SD ডাউনলোড কৰিলে কোৱালিটিটো বহুত হাই ৰিজল্যুশনত ডাউনলোড হ'ব তো নেটৱৰ্কৰ কাৰণে অলপ অসুবিধা হৈ আছে আশা কৰোঁ আপোনালোকে ডাউনলোড কৰিব পাৰিব যদি কিবা অসুবিধা পায় আপোনালোকে কমেন্ট কৰি জনাব যে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ যেটো আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব যদি নতুনকৈ চাই থাকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে অহা বেল আইকনটো প্ৰেছ কৰি ল'ব কালি আকৌ এটা নতুন ভিডিও লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ আপোনালোকৰ দিনটো শুভ হওক তাৰে কামনাৰে জয় হিন্দ জয় অসম